হেল্ল' ভিৱাৰ্ছ জি টি পি জি টিৰ কাট অফ এইবাৰ কিমান যাব ইউ আৰ অ' বি চি এছ টি এছ টি কাৰ কিমান কাট অফ হ'ব কম্পিটিশ্যন আগতকৈ কিছু হ্ৰাস হ'ব নেকি এই সকলোখিনি কথা আজিৰ ভিডিঅ'টোত আলোচনা কৰা হ'ব ইতিমধ্যে আপোনালোকে এটা কথা গম পাইছে শিক্ষামন্ত্ৰী ৰণজ পেগু ডাঙৰীয়াই এটা কথা ঘোষণা কৰিছিল দুদিনমান আগতে মে' মাহত মে' মাহত জি টি পি জি টিৰ ফলাফল ঘোষণা কৰা হ'ব আৰু তাৰ পূৰ্বে ভেৰিফিকেশ্যন ডকুমেণ্ট ভেৰিফিকেশ্যনৰ প্ৰক্ৰিয়াটো আৰম্ভ হ'ব এই ডকুমেণ্ট ভেৰিফিকেশ্যনৰ প্ৰক্ৰিয়াটোৰ বাবেই আচলতে জি টি পি জি টিৰ কাট অফ কিছু পৰিমাণে হ'লেও কমাৰ আশা আছে চান্সেছ আছে ইয়াৰ কাৰণ ক'বলৈ গ'লে যিসকলে জি টি পি জি টিত এপ্লাই কৰিছে তাৰে বহুসংখ্যক পৰীক্ষাৰ্থী এনেকুৱা আছে বি এড ডিগ্ৰী সম্পূৰ্ণ হোৱা নাই তেওঁলোক ট্ৰেইনিং পিৰিয়ডতে আছে তেওঁলোকৰ প্ৰশিক্ষণ এতিয়াও শেষ হোৱা নাই তেওঁলোক এতিয়াও ট্ৰেইনিয়ে হৈ আছে গতিকে সেইসকল ভেৰিফিকেশ্যন প্ৰক্ৰিয়াটোত তেওঁলোক বঞ্চিত হৈ পৰিব বোধ কৰোঁ থাৰ্টি ফাইভ থাউজেণ্ডমান পৰীক্ষাৰ্থী এটেণ্ড কৰিছিলে পৰীক্ষাটোত জি টি পি জি টিৰ তাৰ ভিতৰত ফাইভ থাউজেণ্ড হয়তো তাতকৈ বেছিও হ'ব পাৰে পৰীক্ষী বাদ পৰি যাব আৰু এনেকুৱাও হ'ব বহুতৰ ক্ষেত্ৰত যিবিলাকৰ ডকুমেণ্ট ক্লিয়াৰ নহয় বাহিৰৰ পৰা বি এড কৰিছে যদি সেই যিখন কলেজত বি এড কৰিছে ইউ জি চি এন চি টি ই ৰিকগনাইজ যদি নহয় তেনে বি এড গ্ৰহণযোগ্য নহয় সেইসকল পৰীক্ষাৰ্থীও বঞ্চিত হৈ পৰিব গতিকে যিসকল পৰীক্ষাৰ্থীয়ে বি এড পঢ়ি আছে তেওঁলোকে ডকুমেণ্ট পাব্লিছ কৰিব নোৱাৰাৰ কাৰণে ভেৰিফিকেশ্যন প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিব নোৱাৰিব দ্বিতীয়তে যিসকলৰ ডকুমেণ্ট ক্লিয়াৰ নহয় তেওঁলোক বঞ্চিত হ'ব এতিয়া জি টি পি জি টিৰ ক্ষেত্ৰত কাট অফ কিমান যাব সেয়া কোৱাটো খুব জটিল ছাবজেক্ট ৱাইজ কাট অফ বেলেগ বেলেগ হ'ব যিসকলে জি টি এক্সাম দিছে তেখেতসকলৰ বেছিভাগেই পি জি টি এক্সামো দিছে অকল পি জি টি এক্সাম দিয়া কেণ্ডিডেট যথেষ্ট কম সেইফালৰ পৰা পি জি টিৰ কাট অফ হাই যাব জি টিৰ তুলনাত তাৰমানে এজন কেণ্ডিডেটে জি টি পি জি টি দুয়োটাই দিছে পি জি টিত ভেকেঞ্চিটো কম আৰু সেইফালৰ পৰা ভাল মাৰ্কছ যদি পায় পি জি টিতে তেওঁ ৰৈ যাব জি টিৰ কাট অফটো কমি যাব জি টি আৰু পি জি টি জি টি আৰু পি জি টি দুয়োটা এক্সাম দিয়া পৰীক্ষাৰ্থীসকলৰ ক্ষেত্ৰত দেখা গৈছে যে তেওঁলোকৰ জি টিতকৈ পি জি টিৰ এক্সামটো বেছি ভাল হৈছে পি জি টিত তেওঁলোকে বেছি মাৰ্কছ স্ক'ৰ কৰিছে সেইফালৰ পৰা পি জি টিৰ কাট অফ যথেষ্ট হাই যাব এই গোটেই কথাখিনি পৰ্যালোচনা কৰি কাট অফ হিচাপে নহয় ছেফ জোন হিচাপে আপোনালোকৰ মাৰ্কছ যদি ইমানৰ পৰা ইমানৰ ভিতৰত আছে তেতিয়াহ'লে আপোনালোক নিশ্চিত থাকক এটা ছেফ জোনৰ মাৰ্কচহে আপোনালোকলৈ আগবঢ়াইছোঁ সেইখিনি হৈছে জি টি ছাইন্স আৰু জি টি আৰ্টছ দুয়োটা সামৰি পেলাই মই যদি ক'বলৈ যাওঁ তেতিয়া ইউ আৰৰ ক্ষেত্ৰত যদি আপোনাৰ মাৰ্কছ ছিক্সটিৰ পৰা ছেভেণ্টিৰ ভিতৰত আছে তেতিয়াহ'লে আপুনি ছেফ জোনত আছে অ' বি চিৰ ক্ষেত্ৰত ফিফটি ফাইভৰ পৰা ছিক্সটিৰ ভিতৰত এছ চিৰ ক্ষেত্ৰত ফৰ্টি ফাইভ টু ফিফটি এছ টিৰ ক্ষেত্ৰতো ফৰ্টি ফাইভ টু ফিফটি এনেধৰণৰ মাৰ্কচত যদি আছে তেতিয়াহ'লে আপুনি চেফ জোনত আছে আপুনি চাকৰিটো ডেফিনেটলি এক্সপেক্ট কৰিব পাৰে পি জি টিৰ ক্ষেত্ৰত কাট অফ যথেষ্ট হাই যাব ইউ আৰ চেভেণ্টি ফাইভ টু এইট্টি ইউ আৰৰ ছেভেণ্টি ফাইভ টু এইটি অ' বি চিৰ চেভেণ্টি টু ছেভেণ্টি ফাইভ এছ চিৰ ছিক্সটি টু ছিক্সটি ফাইভ এছ টিৰ ছিক্সটি টু ছিক্সটি ফাইভ এতিয়া কিছুমান ছাবজেক্টত যিটো কাট অফ দিয়া হৈছে তাতকৈ কাট অফ যথেষ্ট কম যাব কাৰণ কেণ্ডিডেট যথেষ্ট কম আছে যিসকল কেণ্ডিডেট আছে তেওঁলোকেই পাব চাকৰিটো এনেকুৱাও হৈ আছে কিছুমান ছাবজেক্টৰ ক্ষেত্ৰত সংস্কৃত হিন্দী এনেকুৱা আৰু কিছুমান ছাবজেক্টত পৰীক্ষাৰ্থী যথেষ্ট আছে তাত কাট অফটো অলপ বেছি যাব হাই যাব কিন্তু জি টি পি জি টিৰ ক্ষেত্ৰত এইটো কথা আপুনি নিশ্চিত থাকক ডি এম ই আগৰ যি ডি এম ই এক্সামৰ কাট অফ আৰু এ ডি আৰ ই টু ইতিমধ্যে যি পাব্লিছ কৰিছে কাট অফৰ তালিকা সিমানখিনি হাই কাট অফ আনএক্সপেক্টেড কাট অফ কেতিয়াও নহয় ইয়াৰ আগৰবাৰতো হাইস্কুল টিচাৰ এপইণ্টমেণ্টৰ ক্ষেত্ৰত বহু গ্ৰেছ মাৰ্ক প্ৰাপ্ত প্ৰাৰ্থীয়ে চাকৰি কৰি আছে বৰ্তমান সেইফালৰ পৰা এইবাৰ গ্ৰেছ মাৰ্কৰ কথা অহা নাই কিছুসংখ্যক প্ৰাৰ্থী বঞ্চিত হ'ব কিন্তু বেছিভাগ কেণ্ডিডেটেই চাকৰি লাভ কৰিব